যোৱা কালি ৰাতি চুৰি হৈছে লেবৰেটৰীটো। কালি বোলো নহয়, আগতেও দুবাৰ নতুন লেবৰেটৰী দিয়াৰ পৰা ইন লেবৰেটৰী দিয়াৰ পৰা দুবাৰে চুৰি হ'ল। যোৱাকালি ৰাতি চুৰি হ'ল, ৰাতিপুৱাই দেখা পালোঁ বস্তু চস্তু গোটেইখিনি বান্ধা বন্ধা আছে। ইয়াৰ যোনে আমাৰ চেল কাউণ্টাৰ মেচিনৰ ইউ পি এছ নিছে, লগতে কেবল পাৱাৰ কেবল যিমানডাল আছে গোটেইখিনি নিছে। ইয়াত কিছুমান আৰু ৰিয়েজেনো আছিলে, ৰিয়েজেনবিলাকো কিছুমান নিছে। গোটেইখিনি বস্তু এতিয়া হাত দি চোৱা নাই, আমাৰ এতিয়া হাত দি চালেহে গম পাম কেনেকুৱা কি কি বস্তু নিছে। দেখাত কিন্তু আমাৰ পাৱাৰ কেবল এডালো নাই, গোটেইখিনি ইউ পি এছ নিছে মেচিনৰ। কিমানমান টকাৰ মূল্যমান বস্তু লাগিছে? সঠিক হয়তো মূল্যটো বহু নাই, একোটা মেচিনৰ 4 লাখ 3 লাখ টকা আছে। গতিকে মেচিনগিলা আৰু বেয়া হৈছে, কৈছে এইডাল কেবলগিলা টানা টানি গৈছে, চব লণ্ডা বন্ধ কৰি দিছে। কিন্তু এতিয়া সঠিক ক'ব নোৱাৰি কিমানমান টকা হ'ব এইটো বিষয়ে। আৰু চি চি ফুটেজ কিবা পাইছে? আছে চি চি, আমাৰ চি চি কেমেৰা আছে, কিন্তু প্ৰত্যেকটো এতিয়া এতিয়াও চোৱা নাই আমাৰ, চাব আৰু এতিয়া এইখিনিয়ে। কোন হস্পিটেল? আন ফুলুং মিনি বেডছি।